ৰাইড ষ্টাৰ্ট হৈ গ'ল আৰু বেটিং পত্ৰ চব বান্ধি ল'লোঁ অভিনৱ আহিলে ৰাতিপুৱা সহায় কৰিবলৈ তো ক'ত যামতো সকলোৱে গম পাইছে শ্বিলঙৰ ফালে যাম আজি ডাউকি চেৰাপুঞ্জী এইবিলাক চব কভাৰ আজি অকল ডাউকি যাম চব কভাৰ কৰিম তো হাই হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল প্ৰকাশ ব্লগছ গম পাইছে ক'ত গৈ আছোঁ চব বেটিং পত্ৰ চব বান্ধি ল'লোঁ অভিনৱ কেনে যাবি নেকি হা বেচেৰাৰ দুখ এক্সাম আছে নহ'লে তাকো লৈ গ'লোঁ মই ইয়াতে ক'ৰবাত বহাই ল'লোঁ আৰু একো নাই আৰু কেছ নাই আৰু ওলামেই আৰু অসমীয়া মান চহীমান আগফালে বান্ধি লৈছোঁ মানে আমাৰ অসমীয়া মান চহীমান এখন লৈ লৈছোঁ আৰু মোৰ লগত এখন আছে বাৰু কেনে মজা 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 আকৌ আহিবানে চিয়ৰ হা যদি কাইলৈ যাওঁ পৰহিলে আকৌ আহিম तुम्हारा मुसन में भाल नहीं देखा है तुम इधर में जाओ तुम्हारा बहुत सब्सक्राइबर नहीं है ये काटेगा मुझे हे तुम इधर में जाओ ना डर लगता है मुझे हे तुम इधर पेलाओ तुम वीडियो मत करो वीडियो करेगा कैसा लगा इतना हिंदी में बात होगा असमिया नहीं होगा यहाँ पे इतना बहुत बेसि ভাল লাগিছে ইয়াত আহি পেলাই ৰাস্তা চাওক কা ধুনীয়া ইয়াতে চাহ খাব সোমাই বেছিয়ে ভাল লাগিলে চব সকলো নিজৰ মানুহ নিচিনা লাগিছে চাহ খাব সোমাই বহুত বেছি ভাল লাগিছে আৰু ইয়াতে খাই দিলোঁ আমি সকলোৱে চাহ খালোঁ আৰু গুণন আৰু কি খাবা চব খাই আছো ভাত চেনিও খাইছো মানে কোপা চেনি খাইছো দেখা দিয়া বহুত বেছি ভাল লাগি গৈছে একদম একদম নিজৰ ফিল হৈছে ইমান বেছি ভাল লাগিছে মানুহখিনি ধুনীয়াকৈ আৰু আমাৰ ভাষাও বুজি পোৱা নাই আমি তেওঁলোকৰ ভাষা বুজি পোৱা নাই আমাকো যদি গালি দিছে গম পোৱা নাই ময়ো কিন্তু দিছোঁ ভয়ংকৰ গালি দিছোঁ তাৰ মাজতে